आज देशे वैक्सीन प्रदान पुटिले माइलर खुटी 100 কোটি করোনার ভ্যাকসিন প্রদান সম্পূর্ণ করিলে দেশে এক ইতিহাস রচনা করিলে করোনা টিকাকরণ অভিযানে সমগ্র দেশত প্রাপ্তবয়স্ক লোকৰ প্রায় 75% প্রথম পালি ভ্যাকসিন সম্পন্ন হয়েছে আনহাতে 31% লোকে গ্রহণ করেছে দুয়ো পালি ভ্যাকসিন প্রতি সেকেন্ডত দেশত দিয়া হয়েছে 700 টাকৈ ভ্যাকসিন আজি 9:47 100 কোটি ভ্যাকসিন প্রদান স্পর্শ করিলে ভারতে দেশবাসী তথা চিকিৎসকসকলক শুভেচ্ছা জ্ঞাপন করে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সর্বাধিক ভ্যাকসিন প্রদান করার শীর্ষত থাকা রাজ্যসমূহ হল উত্তর প্রদেশ, মহারাষ্ট্র, পশ্চিমবঙ্গ, গুজরাট আর মধ্যপ্রদেশ। ঢেকিয়াজুলির ঠেলামৰাত 15 নম্বর রাষ্ট্রীয় ঘাইপথত বাঁহ ভর্তি এখন ট্রাকর কন্টেইনারত বৃহৎ পরিমাণের অবৈধ সুরা উদ্ধার করা হয়। অরুণাচলৰ পৰা উত্তৰ প্ৰদেশলৈ গৈ থকা অৱস্থাত আৰক্ষীয়ে তালাচী চলাই ট্ৰাকখনৰ কণ্টেইনাৰৰ পৰা উদ্ধাৰ কৰে সুৰাখিনি। আৰক্ষী আটক কৰে ট্ৰাকখনৰ চালক মহম্মদ জফৰক। পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক হৰেণ ভূমিজ। হৰেণ, সুৰাৰ সৰবৰাহ ট্ৰাকৰ বাঁহৰ ট্ৰাকৰ বাঁহ কঢ়িওৱা ট্ৰাকৰ মাজত কণ্টেইনাৰত সৰবৰাহ কৰা হৈছিল, সুৰা কি খবৰ আছে আপোনাৰ হাতত? নিশ্চয়কৈ জয়ন্ত, শোণিতপুৰৰ ঠেলামৰাত আৰক্ষীৰ বৃহৎ সাফল্য বুলি ক'ব লাগিব। ঠেলামৰাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বাঁহ ভৰ্তি এখন ট্ৰাকৰ কণ্টেইনাৰত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। অৰুণাচলৰ পৰা উত্তৰ প্ৰদেশলৈ লৈ গৈ থকা অৱস্থাতে আৰক্ষীয়ে ইয়াতে গাড়ীখনক সন্দেহ উপজাত তেওঁলোকে গাড়ীখনক আটক কৰাত আচলতে ইয়াত উৰহিৰ উৰ ওলাই পৰে। বাঁহ ভৰ্তি এখন ট্ৰাকৰ কণ্টেইনাৰত জব্দ হৈছে বৃহৎ পৰিমাণৰ সুৰা। এই সুৰাখিনি উত্তৰ প্ৰদেশলৈ লৈ যোৱা হৈছিল বুলি জানিব পৰা গৈছে। আৰু ইতিমধ্যে এজনক, যিজন চালক, গাড়ীখনৰ চালক জফৰ মহম্মদ, তেখেতক আটক কৰা হৈছে। পোনে পোনে মোৰ কেমেৰা সহযোগে এই দৃশ্য দেখাব। এয়া হৈছে সেইখন ট্ৰাকৰ কণ্টেইনাৰত জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। এইখন ট্ৰাকতেই অৰুণাচলৰ পৰা আহিছিল বৃহৎ পৰিমাণৰ সুৰা। আৰু ইয়াতে বাঁহ আছে, এইখন ট্ৰাকত বাঁহ আছে এফালে, আৰু পিছপিনে ইয়াতে সুৰা ভৰ্তি কৰি আনিছিল তেওঁলোকে। আৰু এনেধৰণে কাৰ্টুনে কাৰ্টুনে উদ্ধাৰ কৰা হৈছে এইখন ট্ৰাকৰ পৰা। ঠেলামৰা আৰক্ষীৰ এক বৃহৎ সাফল্য বুলি ক'ব লাগিব। ঠেলামৰাৰ যি ৰাজপথ, ৰাষ্ট্ৰীয় ঘাইপথত এনেদৰে এইখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰা। মই কথা পাতিম ইয়াতে আৰক্ষীৰ বিষয়া আছে, তেখেতসকলে আচলতে কেনেধৰণে এই অভিযানখন কৰিছিলে কি ক'ব? যোৱাকালি আমাৰ এক গোপন সূত্ৰ খবৰৰ ভিত্তিত আমাৰ CI মিছামাৰী ছাৰ আৰু আমাৰ ঠেলামৰা আৰক্ষী ষ্টাফৰ সহযোগত আমি এটা অভিযান চলাইছিলোঁ। আৰু অভিযান চলাই এখন আমি ট্ৰাক, আমাৰ সন্দেহ হোৱাত এখন বাঁহ ভৰ্তি ট্ৰাক, এখন 10 চকীয়া ট্ৰাক, কণ্টেইনাৰ ট্ৰাক, এইখন ট্ৰাক আমি জব্দ কৰিছিলোঁ। আৰু বৰ্তমান এইখন ট্ৰাকৰ পৰা আমাৰ যিটো আমাৰ সন্দেহ আছিলে এইটো সত্য প্ৰমাণিত হৈছে। আৰু ইয়াৰ পৰা ইতিমধ্যে কেইবা কাৰ্টুন সুৰা, কেইবা 100 কাৰ্টুন হ'ব এই সুৰা ইতিমধ্যে আমি জানিব পৰা, এইখিনি অৰুণাচলৰ পৰা কঢ়িয়াই আনিছিলে, এইখিনি উত্তৰ প্ৰদেশলৈ গৈ থকা বুলি গম পাইছোঁ। আমি হয় হয় হয়, এইটো এটা বিশেষ কৌশল অৱলম্বন কৰা গৈছে, পৰিলক্ষিত হৈছে। এতিয়া ইহঁতৰ এইটো কৌশল আমি নতুন প্ৰথম পাইছোঁ। এনেকুৱা এটা কৌশলৰ জৰিয়তে তেওঁলোকে অসমৰ পৰা এইটো উত্তৰ প্ৰদেশলৈকে অৰুণাচলৰ সুৰা কঢ়িওৱা যিটো তেওঁলোকৰ আছিলে প্লেনিং, এইটো ইতিমধ্যে তেওঁলোকৰ সাকচেছ হ'ব নোৱাৰিলে। এজনক আটক কৰা হৈছে আৰু তেওঁ শুটপোষ্ট কৰি চলাই থকা হৈছে। নিশ্চয়কৈ ইয়াৰে আৰক্ষী চক্ৰ পৰিদৰ্শক ছাৰ আছে, ছাৰ কি ক'ব, এটা বৃহৎ সাফল্য আপোনালোকৰ? এইটো আমাৰ আৰক্ষীৰ কাৰণে এটা বৃহৎ সাফল্য এটা, কিন্তু এইটো নতুন কৌশল কৰি তেওঁলোকে এইবিলাক চোৰাংভাৱে নিছে বুলি আমাৰ সন্দেহ হৈছে। ইতিমধ্যে আমি এইটো তদন্ত চলাই আছোঁ আৰু এতিয়াও আমাৰ কিমানখিনি সুৰা উদ্ধাৰ হয় এতিয়ালৈকে আমি উলিয়াই আছোঁ, কিমান হয় আমি সঠিক সংখ্যাত ক'ব নোৱাৰিম। কিন্তু এইটো এটা বিশেষ এটা চেম্বাৰ বনাই লৈ তাতে বলটো লগাই জালাই মাৰি আনিছে বুলি আমি হেৰি পালোঁ। তাৰপিছত আমাৰ ছাৰ চক্ৰ পৰিদৰ্শক আহি তেওঁ খুলি, নিশ্চয়কৈ মই পুনৰ সেই দৃশ্য দেখাম, এনেদৰে বাঁহ ভৰ্তি কৰি আনিছিলে এই ট্ৰাকখনত। আৰু ট্ৰাকখনৰ এফালে আছিলে সুৰা, কাৰ্টুনে কাৰ্টুনে সুৰা এনেদৰে উদ্ধাৰ হৈছে এইখন কণ্টেইনাৰত। আৰু মই দৃশ্য দেখাম এই কণ্টেইনাৰখনত আচলতে কি কৌশল অৱলম্বন কৰি ইয়াতে সুৰা ভৰ্তি কৰি আনিছিলে তেওঁলোকে। এনেদৰে ইয়াতে এটা কেবিন আচলতে তেওঁলোকে তৈয়াৰ কৰি এই কণ্টেইনাৰখনৰ ভিতৰত তেওঁলোকে ইয়াতে সুৰা ভৰ্তি কৰি আনিছিল। আমি দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰত, আমি দেখুৱাই আছোঁ এনেদৰে এই কণ্টেইনাৰখনত বৃহৎ পৰিমাণৰ সুৰা ইয়াতে অনা হৈছিলে। আৰু ইতিমধ্যে আৰক্ষীয়ে অভিযান চলাই ইয়াতে
কার্টুনে কার্টুনে সুরা জব্দ করবলৈ সক্ষম হয়েছে। এক নতুন কৌশল যা আসলতে সুরা সরবরাহকারীর অবৈধ সুরা সরবরাহকারীর এক নতুন কৌশল হিসাবে বিবেচিত হয়েছে। এফালে বাঁ আর আনফালে সুরা ভর্তি করে আনিছিল প্রাঞ্জল। হয় হরেণ, যেহেতু চালকজনক আটক করা বলে আপনি জানাইছে, নিশ্চয়কৈ ইয়ার অন্তরালত একটা বৃহৎ চক্র জড়িত হয়ে আছে। গতি আরক্ষে জেরা করার সময়ত বা জেরা চলাইছে নে নাই, নতুন তথ্য কিনা উদ্ঘাটন করবলে সক্ষম হয়েছে নে নাই এই চক্রটো সন্দর্ভত? নিশ্চয়কৈ জয়ন্ত, যেহেতু উত্তর প্রদেশের এগারী চালক মহম্মদ জফর তেখেতক আটক করা হয়েছে এই চালক হিসাবে, কিন্তু আরক্ষীয় জেরা অব্যাহত রাখিছে। কিন্তু বর্তমানলৈকে ইয়াতে আসলে কোন চক্র জড়িত আছে সেই বিষয়ে আরক্ষীয় বর্তমানলৈকে তেনে ধরনের তথ্য উদ্ঘাটন করিব পৰা নাই। যদিও আসলে এই বিষয়টোৱে এক চাঞ্চল্যর সৃষ্টি করেছে, যেহেতু বাঁ ভর্তি এখন ট্রাকত আসলে কার্টুনে কার্টুনে অবৈধ সুরা জব্দ হয়েছে। অরুণাচলের পর উত্তর প্রদেশলৈ সরবরাহ করা হয়েছিল এই অবৈধ সুরাখিনি। জয়ন্ত ধন্যবাদ, হরেণ আপনার ধন্যবাদ জ্ঞাপন করেছো। বর্তমানে আরক্ষীয় তদন্ত অব্যাহত রাখিছে আর এই ট্রাকখনতে সরবরাহ করা হয়েছিল বৃহৎ পরিমাণের সুরা, উত্তর প্রদেশলৈ সরবরাহের চেষ্টা চলাইছিল আর বিশেষ সূত্র পমখেদি আরক্ষী অভিযান চলাই ইতিমধ্যে এই ট্রাকখনের চালকক আটক করেছে। অসম আরক্ষীর স্মৃতি পেরেড